Hello everyone, কি খবৰ পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললে আমি বৰ্তমান গৈ আছো দুলিয়াজান অল ইণ্ডিয়া হস্পিটেল দেউতা এডমিট আছে আজি 13 দিনে দুদিনমান আৰু দুদিনমান ৰাখিব সাগে তাৰ পিছত যেহেতু ভাল পাইছে ছুটি দিব বহুত দিনতে ভাবিছিল ভিডিঅ বনাম বুলি দুলিয়াজান অল হস্পিটেলখন বহুত দেখাও নাই কিন্তু তেনেকে টাইমো পোৱা নাছিলো দেউতা লগত লাগি আছিল আহিছিল ইফালে ইফালে এটা এটা কামো থাকে তেনেকে ভিডিঅ কৰিব পৰা নাছিল আজি যেহেতু সানডে হস্পিটেল বন্ধ হৈ আছে ইমাৰজেন্সি কাউণ্টাৰ হে খোলা আছে যি সকল এডমিট আছে তেখেত সকল হে আছে আৰু মানে নাথাকে আৰু আজি দেওবাৰ সব প্ৰায় বন্ধ হৈ থাকে আজি ধুনীয়াকে ভিডিঅ কৰি দেখাম যিমান পাৰো ইমান ডাঙৰ হস্পিটেলখন গোটেইখন ভিডিঅ কৰিব নোৱাৰিব পাৰো কিন্তু যিমান পাৰো অলপ অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ইমান ধুনীয়াকে পৰিপাটিকে চাফ চিকুণে ৰাখে নহয় সঁচাকে বহুত বেছি ভাল লাগে মানে বেমাৰী হৈ আহিলেও মানে সুস্থ হৈ যাম গতে লাগে ইমান ধুনীয়া আপোনালোকে চাই নিজে ক'ব মই দেখাম ভিডিঅ' যোগেদি ভাবিছোঁ আপোনালোকক অলপ দুলিয়াজানৰ পৰিৱেশটো দেখাই দিওঁ অহাসকলৰ বাবে দেখুওৱা নাই যেনিবা যিসকলে নাই অহা মানে ময়ো আজি ইমান ভিতৰলৈ এইফালে অহা নাছিলোঁ আহোঁ হস্পিটেল আহোঁ আকৌ যি কাম থাকে আহোঁ তেনেকৈ টিলিঙা মন্দিৰ হওক বা ক'ৰবাত যাবলৈ হ'লে চিধা যাওঁগৈ এইফালে ভিতৰত অহা নাই ইমান ধুনীয়া এটা পৰিৱেশ লৈ আহিলে ই আজি ধুনীয়া দেই ৰাস্তাবোৰ চাওকচোন একদম পা দেখিলেও পৰি থকা নাই ইমান ধুনীয়া চফাকৈ ৰাখিছে গাড়ীৰ ভিতৰত আমি নিব নোৱাৰিম যেনিবা ছাইডত পাৰ্কিং প্লেচ আছে তাত থৈ যাব লাগিব অকল ভিতৰত ডক্টৰ নাৰ্ছসকলৰ কাৰণেহে ব্যৱস্থা কৰি দিয়া আছে এয়া হস্পিটেলখন সোমাই আহিয়ে প্ৰথমতে কাউণ্টাৰ পৰি ৰেজিষ্ট্ৰেশ্যন কাউণ্টাৰ মেল ফিমেল অকল যে অইল এমপ্লয়খিনি বা ডিপেণ্ডেণ্টখিনিয়ে যে ইয়াত দেখাব পাৰে সেইটো নহয় বাহিৰৰ মানুহো ইয়াত দেখাব পাৰে মাত্ৰ 100 টকা ফিজ ইয়াত বহুত কমতিয়ে লয় আৰু মই ভিডিঅ' মানে ছানডে বন্ধ থাকে কাউণ্টাৰ সেইটো কাৰণে মই ছেটাৰডে কৰি ৰাখিছিলোঁ অকণমান ভিডিঅ' সেইখিনি ছানডে কৰিছিলোঁ ভিডিঅ' মানে অলপ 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 যোনধান জানে অলপ অলপ কৰি ৰাখিছিলোঁ একেবাৰে কৰিবলৈতো মানে অলপ অসুবিধা হয় মোবাইল লৈ ঘূৰি ফুৰিবলৈ এনে অলপ আৰু কৰি দিওঁ যদি মানুহজনে নেদেখিলে বেয়াও লাগে ভিডিঅ' কৰি থাকিবলৈ হস্পিটেলত কিন্তু বহুতে দেখাও নাই সেইটো কাৰণে মই দেখাবলৈ বিচাৰিছোঁ অল ইণ্ডিয়া হস্পিটেলখননো কেনেকুৱা যে সন্মুখত পেথলজি লেবৰেটৰী আজি ছানডে বন্ধ আছে নহ'লে মই দেখালোঁ হ'লে ওচৰত গৈ ধুনীয়াকৈ পেথলজি ডক্টৰ আহিব টাইম আছে নেকি এয়া হৈছে প্ৰথম দিনাখন যোনদিনাখন দেউতাক এডমিট কৰাইছিলোঁ তাৰে অলপ ভিডিঅ' কৰি ৰাখিছিলোঁ এনেই বাহিৰৰ পৰাই সুস্থই যেনিবা খোৱা বোৱা খোজ চোজ কাঢ়ি নিজে ঘূৰি ফুৰিব পাৰে কিন্তু ভিতৰত অলপ প্ৰব্লেম পোৱাৰ কাৰণেহে ডক্টৰে এডমিট কৰিব লগা হ'ল কি হৈছে মই পাছত ক'ম বাৰু এইপিনে ছাইডত চোৱাক ইমান ধুনীয়া এটা মূৰ্তি গণেশ মূৰ্তি সদায় ৰাতিপুৱা পণ্ডিতে আহি পূজা কৰেহি তাৰপিছত প্ৰাৰ্থনা লগাই থৈ দিয়ে ইমান ভাল লাগে ৰাতিপুৱা সময়ত ইয়াত যেনিবা হেৰি গাৰ্জেন তেনেকৈ মেলত যদি মতা মানুহ হয় তেতিয়াহ'লে হেৰি মাইকী মানুহ থাকিব নিদিয়ে খুব বেছি 8টামান বজালৈকে থাকিব পাৰিব সন্ধিয়া তাৰপিছত উলিয়াই দিয়ে এনেকৈ গাৰ্জেন থাকিবলৈ নিদিয়ে ছিষ্টাৰ আছে ছিষ্টাৰে সকলো কৈ দিয়ে আৰু ৱাৰ্ড বয়বোৰ থাকে তেনেকৈ এনেকৈ গাৰ্জেন নাথাকিলেও হয় আৰু আমি সেইটো কাৰণে সদায় ঘৰৰ পৰাই ডিগবৈ পৰাই দুলিয়াজান সদায় কণ্টিনিউ অহা যোৱা কৰি আছোঁ আৰু অহা যোৱা কৰা আছে তাত যিহেতু থাকি ল'বলৈ নিদিয়ে আৰু
the next day. এয়া দেখিছেনে পুরা মন যেমনকে বহি আছো আর কে নিবলে আহিব দুটা বাজার ডিউটি গৈছে এতিয়া আমাক থৈ ডিউটিলে গল আর মার সিনাকে পাইছে সাবুয়ার লগর পুরা কথা পতাত ব্যস্ত মই এনেকে হুনি আছো আর কি আহিলো আকো দেউতার উসরত 11টা বাজাত খানা দিলেহি ইয়াত কিন্তু পুরা টাইম টু টাইম মতে দিয়ে ধুনিয়াকে যতন ধরে জেনেকো আর রোগী তেনেকে খানা দিয়ে মানে জুনে খাব পারে মানে বেমার সাই সাই এটা দেউতার যেহেতু বেমার তো সব খাবই পারে মাছ মাংস সেইটো কারণে দেউতাক দিছে ধুনিয়াকে যতন ধরেছে আমার তেনেকে একো অসুবিধা হওয়া নাই যে ঘরের পৰা খানা আনি দিবলগা হওয়া নাই যাবলৈ হল ৰিকি আহি পালেহি প্ৰায় 3টা মান বাজিবলৈ হল তেনেহলে আজি ভিডিওটো ইয়াতে সমাপ্ত কৰিছো বাই বাই